অবশ্যই আছে কলা লড়া তেখেতর ইউটিউবের জীবন কাহিনী সংগ্রামের বিষয়ে আমি কিছু কথা জানি লো কলা লড়া আর এখেত আছে নিশান্ত ইয়া মোর চ্যানেল স্বাগত জানালো এটা মানে পনপ্রথমে কলা লড়া খুঁজব বিচার তেখেতর পরিচয় নমস্কার মোর নাম শ্রী বিমল দাস আর মোর ইউটিউব চ্যানেলটির নাম হল কলা লড়া কমেডি আর মূল এয়া নিশান্ত মানে চ্যানেলটি আমার দুয়োরে আর মূল ঘর হল তামুলপুর অঞ্চলের কালাগুচি গাঁওত আর মোর দেউতার নাম শ্রী নরেন দাস আর মার নাম হাওয়ালি দাস আর দাদা আছে ভন্টি আছে বউ আছে এয়াই আর নিশান্ত পরিচয়টা তেখেতে নিজে দিব নমস্কার মোর নাম নিশান্ত রাজবংশী আমার ঘর দুয়ারও এনে কাকতে ইয়ার সুপাটি মানে বিলপাল করে মোর দিনে কালাগুচি করে আর মোর ঘর মা আছে দেউতা আছে আর ভন্টি আছে আর আইতা এটা আছে সরু পরিয়াল আর রাখা মেইন কারণটো হল মই এখন চেন্ডেল দোকান আছে চেন্ডেল দোকানত কাষতে এজনী এজন দোকান দোকানী আছে আৰু দোকানীটো মোক মই ভিতৰত সোমাই থাকিলে গৰমত আৰু মাতে আৰু বাহিৰৰ পৰা এই ভিতৰৰ পৰা ওলাই আহ ক'লা নহয় আহ বাহিৰত আহ এনেকৈ মাতি থাকে মই আৰু দেখাত ক'লা মানুহটো সেইকাৰণে অলপ জমেনি কৰে আৰু তাৰপিছত মই ভাবিলোঁ এটা ইউটিউব চেনেল খোলোঁ ইউটিউব চেনেল আজিকালি চবেই ভিডিঅ' বনায় তাৰপিছত ময়ো নামটো কি দিম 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 বুলি এই ক'লা ল'ৰা নামটো বাছি দিলোঁ বাছি কিনে লৈ ল'লোঁ আৰু সেয়ে কথা বিশেষ কাৰণ নাই একো তেখেতে বুজাই কৰাৰ বাবে বহুত বহুত ধন্যবাদ আৰু লগতে আপোনালোকে ইউটিউবত সফল বুলি ভাবেনে আমি বৰ্তমান সফল বুলি নকওঁ কষ্ট কৰি আছোঁ যিখিনি দিছে ভগৱানে আমি বহুত সন্তুষ্ট আৰু আৰু মানে আমি কি আইটেল মোবাইলেদি ভিডিঅ' কৰিছোঁ আইটেল মোবাইল মাত্ৰ 2 GB ৰেম সেই মোবাইল দি ভিডিঅ' দুয়োজনে কৰোঁ বহুত দূৰত দূৰলৈকে যায় ভিডিঅ' বনাওঁ আমি আৰু ক'ব গ'লে বহুত কথা এতিয়া বৰ্তমান Redmi 9A ভিডিঅ' বনাইছোঁ এইটো মোবাইলে এইটো দিয়ে এডিট কৰোঁ এইটো দিয়ে মানে চবখিনি কেমেৰাও এইটো আৰু আপলোডো এইটো দিয়ে কৰোঁ এই কথা সফল হোৱা নাই কষ্ট কৰি আছোঁ আপোনালোকে মৰম দিলে নিশ্চয় এদিন সফল হ'ব পাৰিম আৰু নিশ্চয় ক'ব সফল মানে সফল বুলি নকওঁ আমাক ৰাইজে যিখিনি মৰম দি আছে মানে মৰম কৰে আমাক ছাপোৰ্ট কৰে সেই মৰমখিনি যদি ৰাইজে আমাক সদায় দিয়ে হয়তো ভৱিষ্যতে একদিন হ'লেও আমি সফল হ'ব পাৰিম আৰু মই মানে ইনকা ভিডিঅ'ত যোগ্য নহয় আমি দুয়োজনে হয় আমাৰ এটা সাধাৰণ সৰু চেনেল আৰু কলা ল'ৰা কমেডি বুলি আছে দাদাই আমাৰ চেনেলৰ মানে ভিডিঅ'গিলা চায় আৰু চাই ভাল পায় দাদাই আমাক ইণ্টাৰভিউ এটা ল'ব খুজিল কিন্তু আমি বহুতবাৰ কৈছিলোঁ নকৰোঁ বুলি দাদাই আৰু দাদাৰ জোৰ আৰু দাদাৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে দাদাৰ ছাবস্ক্ৰাইবাৰখিনি বোলে অনুৰোধ কৰিছে আৰু মানে কমেণ্ট কৰিছে দাদা আমাৰ ইণ্টাৰভিউ ল'ব লাগে সেইকাৰণে ল'লে দাদাই নহ'লে আমি কিন্তু নকৰিলোঁ হয় দাদাৰ অনুৰোধত আমি মানে কৰাৰ কাৰণে সেই কৰিছোঁ মানে বাধ্য হৈছোঁ আপোনালোকে আৰু নাভাবিব যে সাধাৰণ চেনেলৰ পৰা ইণ্টাৰভিউ দিছে সেইটো নহয় আমি মানে দাদাৰ অনুৰোধতে ইণ্টাৰভিউ দিছোঁ তোমালোকৰ ভিডিঅ'বিলাক সদায় চাই থাকো প্ৰায় চাই থাকো খুব ভাল লাগে আৰু কমেডি কমেডি ভিডিঅ' বনা আৰু তোমালোকে যে এই মেখেলা চাদৰ পিন্ধা আৰু কিবা হেৰি পিন্ধে যে মেক্সি চেক্সি পিন্ধে সেইবিলাক পিন্ধাত আপোনালোকৰ ঘৰৰ পৰা বা হেৰি গাঁৱৰ চুবুৰীয়াৰ পৰা কিবা মানে একো ছাপৰ্ট ছাপৰ্ট আছেনে তুমি যাতে ছাপৰ্টৰ কথা সুধিলে ছাপৰ্ট আমাক মানে কি ক'ম আৰু এনেকুৱা এটা দিন গৈছে আমি মানে ৰাস্তা দি যাব নোৱাৰোঁ আৰু মানুহে হাঁহে ঠাট্টা কৰে ডাইৰেক্ট মুখৰ আগতে ক'ব মেখেলা পিন্ধি ভিডিঅ' বনাই কাম নাই আমাৰ গাঁওখনত কলংক কৰবাই সেনাৰ কথা সেনেকুৱা কথা আৰু আৰু মানে কোনো এখন দোকানত যাব নোৱাৰোঁ মানুহৰ আৰু বেয়া ব্যৱহাৰ একদম সঁচা কথা কৈছোঁ আপোনালোকক একদম চিৰসত্য কথা নিজৰ খাচ বন্ধু বন্ধুৱে মানে মাত নেদেয় আৰু একেলগে বহি থাকোঁ বহি থাকিলেও মানে মাত নেদে এনেকুৱা দিন গুচিয়ে মানে মাত নেদে কাৰণে গুচি যাওঁ ঘৰত ঘৰত যাই অকলে বহি থাকোঁ বা অকলে চিন্তা কৰি থাকোঁ একদিন কিবাকৈ ছাকচেছ হ'ব পাৰিলি মেখেলা চেখেলা পিন্ধাই মানুহে বহুতেই বেয়া পায় একদম সঁচা কথা কিন্তু আমাৰ গাঁৱৰ মানুহে নাজানে যে মেখেলা পিন্ধি আমিতো কিবা বেলেগ বেয়া কাম কৰিব জানে ন অভিনয় কৰিছোঁ অভিনয়ত কি ল'ৰা এজন কি আপিচুলিৰ অভিনয় দিব নোৱাৰে নেকি পাৰে ন সেইটোৱে কৰিছোঁ আমি মাত্ৰ অভিনয় কৰোঁ কিন্তু এইটো ক'ব গ'লে বহুত দুখ লগা কথা আৰু নিশান্ত ক'ব যিখিনি কৈ আৰু বোলে হাজিৰা কৰিব যাগে তাৰপিছত আৰু ঘৰৰ মানুহ যাবা নেদে আৰু হাজিৰা কৰিব তাৰপিছত স্কুলো যাওঁ স্কুলো যাওঁ ভিডিঅ' বনাওঁ কৰি বনাই বনাই আহিছোঁ ৰখি আৰু গাঁৱৰ মানুহ মানে দুজনকো যেতিয়া একেলগে দেখে তেতিয়া মানে ঠাট্টা কৰে বোলে আজিকালি দুটামান চেনেল উচিয়াই ইউটিউবত বোলে মেখেলা পিন্ধি ঘূৰি ফুৰে ভিউজ নাই লাইক নাই একো নাই
ভিউজ নাই লাইক নাই ইয়াৰ মাজতে এটা মই কথা কৰব ইয়াৰে মাজতে এনেকুৱা এটা দিন গৈছে আমাৰ মানে আমাৰ ঘৰৰ মানুহে যাওক আমাৰো মা দেউতাই ইহঁতো যেনেকুৱা মা দেউতাকে ছাপোৰ্ট কৰে মোৰো সেয়াকে এনেকুৱা একদিন দিন গৈছে আমাৰ ঘৰৰ মানে বংশৰ মানুহ সিহঁতৰ ঘৰত ভিডিঅ' এটা বনাব গৈছিলোঁ আমি যোৱাতে ৰাতিপুৱা সময়ত কি কৈছে এই আমাৰ ঘৰত ভিডিঅ' কৰিব নালাগে এইগিলা যিটি ভিডিঅ' বনায় এনেকৈ কৈ দিছে একদম নিজৰ ঘৰৰ মানুহ আৰু তাতকৈ দুখৰ কথা কি হ'ব পাৰে আপোনালোকে জান বুজি পাইছে নিশ্চয় যিসকলে বুজি পায় আৰু গাঁৱৰ মানুহতো নকওঁৱে আৰু ঘৰৰ মানুহে ছাপোৰ্ট কৰা নাছিল গতিকে মই এই কথা ক'ব বিচাৰোঁ যে এতিয়া ছাপোৰ্ট কৰে নে নাই আপোনালোকে মই সুধিব বিচাৰোঁ যে তোমালোকে ভিডিঅ' বনাই থকা অৱস্থাত ভাল লগা মুহূৰ্ত আৰু বেয়া লগা মুহূৰ্তৰ বিষয়ে অলপমান কৈ দিব তাৰমানে ভিডিঅ' বনালে আমাৰ প্ৰতিটো মুহূৰ্ততে তোমাৰ ভাল লগাই আৰু এতিয়া নতুন নতুন মানুহ লগ পোৱা যায় ভাল লাগে আৰু তাৰে মাজতে ই মানে যিটো বেছি হাঁহি দিব তাৰমানে আপোনাৰ লগত ধৰি লওক কথা পাতিছোঁ আপোনাৰ আগতে মানে মোৰ কাণৰ কাষত কিবা এটা আপোনাৰ কথা কৈ দিব মই মানে যেতিয়া পানী খাই থাকোঁ ধৰি লওক চাহ খাই থাকোঁ ভিতৰৰ নাযায় হ'লেও নাহে মানে সেনেকুৱা হয় মানে এনেকুৱা জমনি আৰু এনেকুৱা আৰু ভাল লাগে যিহেতু তোমালোকে কমেডি কৰি ভাল পোৱা অলপমান কমেডি দৰ্শকসকলক দেখাই দিলে ভাল হয় কমেডি মানে আমি কমেডি কৰোঁ কিন্তু হঠাৎ ধৰিলোঁ আৰু জাষ্ট অলপমান চাব বিচাৰোঁ আমি আৰু দৰ্শকে চাব বিচাৰে মানে এটা ভিডিঅ' বনাইছিলে একদিন জহৰী বুঢ়ী বুলি মানে শব্দটো বেয়া দকচোন শুনবা কিন্তু আমি জহৰী বুঢ়ীৰ এক্টিংটো মই কৰিছিলোঁ আৰু মানে এজন মানে এই বয়সস্থ মানুহগিলা অলপ মুখৰ ভাষাগিলা বেয়া হৈ যায় না সেই তাৰে ওপৰত কৰিছিলোঁ তাতে আমি সেইটোৰ ওপৰত নাছিলি ঐ তই ক'ত চাব পাৰিছে উঠ মই ইয়াতে পাতিছিলোঁ কালি মই পাতিম কালি মাছ লগা দেখা পাই তই পাতিছে না ঐ বুঢ়ী ঐ ইয়াতে মই চেপা পাতিছোঁ হাল্লা নকৰবি বেছি